আপুনি চাই আছে আফটাৰনুন এক্সপ্ৰেছ। মানকাছৰৰ অসম মেঘালয় সীমান্তত বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেটসহ গ্ৰেপ্তাৰ ছয়জন। শাক পাচলিৰ বাহনত উদ্ধাৰ হয় নিচাজাতীয় টেবলেট। উদ্ধাৰ ছশটা WY টেবলেট। গাড়ী চালক মকছেদুল হকসহ গ্ৰেপ্তাৰ ৰাজু বেপাৰী, মনোৱাৰ হুছেইন, আখৰুল ইছলাম, নুৰ নবী আৰু ছেলিম মিয়া। চালকজনৰ বাহিৰে বাকী কেইজন শাক পাচলিৰ ব্যৱসায়ী। শাক পাচলিৰ ব্যৱসায়ীয়ে ড্ৰাগছৰ ব্যৱসায়ত নমাৰ তথ্য পোহৰলৈ অহাত সৃষ্টি হৈছে চাঞ্চল্য। হোজাই জিলাৰ কাকীত ট্ৰেন্সফৰ্মাৰ চুৰিৰ ঘটনা। দুই নম্বৰ কাকী ডিফলু ব্লকৰ পথৰ কাষৰ পৰা চুৰি বিদ্যুৎ সংযোগ হৈ থকা ট্ৰেন্সফৰ্মাৰ। দুষ্কৃতিকাৰীয়ে বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰি ট্ৰেন্সফৰ্মাৰটোৰ সকলো সা সৰঞ্জাম লুট কৰি দিয়ে। উল্লেখযোগ্য যে কাকী আৰু উদালি অঞ্চলৰ পৰা এতিয়ালৈকে চাৰিটা ট্ৰেন্সফৰ্মাৰ চুৰি হোৱাৰ অভিযোগ উত্থাপন কৰি বিদ্যুৎ বিভাগক ব্যৱস্থা লোৱাৰ জনাইছে দাবী। ইপিনে সঘনাই ট্ৰেন্সফৰ্মাৰ চুৰি হোৱাৰ ঘটনাক লৈ বৃহত্তৰ কাকী অঞ্চলত সৃষ্টি হৈছে চাঞ্চল্য। তামোলপুৰৰ কাউলীৰ তৰুণ গাঁও কণ্টেইনমেণ্ট জ'নত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী বিতৰণ BTR চৰকাৰৰ কাৰ্যবাহী সদস্য ধৰ্মনাৰায়ণ দাসৰ। গাঁওখনৰ এক বিবাহ অনুষ্ঠানৰ পৰা সৃষ্টি হোৱা গণসংক্ৰমণৰ ফলত তামোলপুৰ মহকুমা প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছিল গাঁওখনক। বিগত এসপ্তাহ ধৰি কণ্টেইনমেণ্ট জ'নৰ ভিতৰত থকা দৰিদ্ৰ লোকসকলে কাম কাজ কৰিব নোৱাৰি ঘৰতে আবদ্ধ হৈ থকাৰ ফলত পৰিয়ালসমূহ তীব্ৰ খাদ্য সংকটত পৰে। কিন্তু এতিয়ালৈ গাঁওখনত কোনো চৰকাৰী খাদ্য সামগ্ৰী আহি নোপোৱাৰ বাবে BTCৰ কাৰ্যবাহী সদস্য ধৰ্মনাৰায়ণ দাসে নিজেই গাঁওখনত উপস্থিত হৈ কণ্টেইনমেণ্ট জ'নৰ ভিতৰত থকা শতাধিক পৰিয়ালক অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী বিতৰণ কৰাৰ লগতে গাঁওখনৰ পৰিস্থিতিৰ বুজ লয়। বাক্সা জিলাৰ কুৰেশ্বৰ ৰাজচক্ৰৰ অন্তৰ্গত এটা অতি গুৰুত্বপূৰ্ণ পথ কুৰেশ্বৰ খৈৰাবাৰী পথ। এই পথটোৱে সংযোগ কৰিছে বাক্সা আৰু ওদালগুৰি জিলা। হাজাৰ হাজাৰ লোকে চলাচল কৰে এই পথছোৱাৰে। বহু বছৰ ধৰি পথটোৱে জলাকোলা খুৱাই আহিছিল ৰাইজক। কিন্তু এই পথছোৱা পকীকৰণৰ বাবে গড়কাপ্তানি বিভাগে দিছিল আবণ্টন। কিন্তু পথটো নিৰ্মাণত অনিয়মৰ অভিযোগ উঠিছে। ইতিমধ্যে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ এমাহ নৌহতি পথটোৰ মাজত প্ৰকাণ্ড গাঁতৰ সৃষ্টি হোৱাৰ লগতে চপৰা চপৰে খহিছে নৱনিৰ্মিত পথটিৰ ব্লেক টেপিং। সেয়েহে সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, আক্ৰাছুৰ লগতে স্থানীয় ৰাইজে পথটো পুনৰ নিৰ্মাণ কৰিবলৈ দাবী উত্থাপন কৰিছে। আজি শাওন মাহৰ প্ৰথমটো সোমবাৰ। পূৰ্বতে শাওন মাহত শিৱসাগৰ শিৱদৌললৈ বহু ভক্তৰ আগমন ঘটিছিল যদিও এইবাৰ নিমাওমাও পৰিৱেশে বিৰাজ কৰিছে। কোভিড পৰিস্থিতিৰ বাবে যোৱা 15 এপ্ৰিলৰ পৰাই কেন্দ্ৰীয় পুৰাতত্ব বিভাগে বন্ধ ৰাখিছে শিৱদৌলৰ প্ৰৱেশদ্বাৰ। ফলত 2 এগৰাকী ভক্তই শিৱদৌলৰ সন্মুখৰ পৰাই বন্তি প্ৰজ্বলন কৰি গুচি গৈছে। ইপিনে শিৱদৌলৰ প্ৰৱেশদ্বাৰ বন্ধ ৰখাত বাৰুকৈ প্ৰভাৱিত হৈছে ফুল তথা ফল মূলৰ ব্যৱসায়ত। ভক্তৰ সমাগম নোহোৱাত ব্যাপক ক্ষতিৰ সন্মুখীন হৈছে শিৱদৌলৰ আশে পাশে ফুল তথা ফল মূলৰ ব্যৱসায়ীসকল।